ভালুকৰ হাঙিত পৰিণত জল জীৱন মিছন, খোৱাপানী যোগানৰ নামত দুৰ্নীতি, বক্ৰপথেৰে ৰাজকোষৰ ধন হৰাধ, গজেন কলিতাৰ দুৰ্নীতিৰ দস্তাবেজ, ডি কে আসামক ব্লেকলিষ্টেড কেতিয়া, ৰাইজক বিশুদ্ধ খোৱাপানী যোগানৰ বিভাগ নহয় অভিযন্তা ঠিকাদাৰৰ বিভাগতহে পৰিণত হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগটো, DY365ৰ সৰজমিন তদন্তত পোহৰলৈ আহিছে বৃহত্তৰ গৰৈমাৰী পানী যোগান আঁচনিৰ নামত ৰাজকোষৰ ধন লুণ্ঠনৰ মহাজাল পতা ঠিকাদাৰী প্ৰতিষ্ঠান মেছাৰ্ছ ডি কে আসামৰ দুৰ্নীতিৰ কলা অধ্যায়। 2011-12 বৰ্ষত 14,10,16,000 টকা ব্যয় কৰিও খোৱাপানী যোগান ধৰিব নোৱাৰা ডি কে আসাম এছ'চিয়েট প্ৰাইভেট লিমিটেড নামৰ ঠিকা প্ৰতিষ্ঠানটোৱে কাৰ আশীৰ্বাদত পুনৰ জল জীৱন মিছনৰ অধীনত 2021-22 বৰ্ষত 8,84,00,000 টকাৰ ঠিকা লাভ কৰিবলৈ সক্ষম হয়, সেয়া ৰহস্যৰ বিষয়। মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিমুক্ত অসম গঢ়াৰ লক্ষ্য উদ্দেশ্য এতিয়া ধোঁৱাচাঙত, কাৰণ গ্ৰেটাৰ গৰৈমাৰী পানী যোগান আঁচনিত বিগত 13 বছৰে 23 কোটি টকা লুণ্ঠন ৰাজ চলাইছে ডি কে আসামৰ স্বত্বাধিকাৰী গজেন কলিতাই। এই ক্ষেত্ৰত বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বিহিত ব্যৱস্থা ল'বনে? প্ৰায় 5,000 পৰিয়ালক খোৱাপানী যোগানৰ লক্ষ্যৰে ৰূপায়ণ কৰা এই বিয়াগুম আঁচনিখন এতিয়া ভালুকৰ হাঙিত পৰিণত হৈছে। এই বিভাগটো অতি সোনকালে তদন্ত হ'ব লাগে। যিখিনি এই ঠিকাদাৰ আছে, সেই ঠিকাদাৰে ডাঙৰ কেলেংকাৰী কৰিছে, আৰু এই বিভাগত থকা মন্ত্ৰী, যিজন মন্ত্ৰী আছে, এই মন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ অতি সোনকালে এই ব্যৱস্থাটো সমাধান কৰিব লাগে। কাকো এটোপাল পানীও দিব পৰা নাই, কিয় দিব পৰা নাই মানে বুজিব পৰা নাই। প্ৰায় 23,000 কোটি টকা ব্যয় কৰিও বিগত 13 বছৰে কাম সম্পূৰ্ণ কৰিব নোৱাৰা ডি কে আসামৰ দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত কৰিলেই ওলাব জুলুঙাৰ মেকুৰী। হোজাই, দিল্লীঘাট, শিলচৰতো খোৱাপানী যোগানৰ নামত ৰাজকোষৰ ধন হৰাধ কৰাৰ অভিযোগ আছে এই ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী গজেন কলিতাৰ বিৰুদ্ধে। DY365ৰ অনুসন্ধান অব্যাহত থাকিব। ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বজিৎ দাসৰ সৈতে কৌশিক গগৈৰ সহযোগত ৰাথুল ৰঞ্জন চৌধুৰীৰ ৰিপৰ্ট, DY365।